এফালে জোনমনিৰ মৃত্যুৰ পিছতে তিনিটা বিশেষ প্ৰশ্নৰ উত্থাপন হৈছে। হত্যা, আত্মহত্যা নে দুৰ্ঘটনা আছিল? প্ৰশ্ন হৈছে জোনমনিৰ ৰাভাক কোনোবাই ব্যৱহাৰ কৰিছিল নেকি? শক্তিশালী চক্ৰৰ বলি হ'ল নেকি জোনমনিৰ ৰাভা? মানসিক হেঁচা আৰু নিৰ্যাতনৰ লগতে আৰক্ষীৰ শীৰ্ষ মহলৰ পৰা কিবা ধমক পাইছিল নেকি জোনমনি? বিভিন্ন অভিযোগ উত্থাপন হৈছে মৃত্যুৰ পিছত। আৰক্ষী সঞ্চালক প্ৰধানে ইতিমধ্যে CID-ৰ তদন্তৰ নিৰ্দেশ দিছে, সেই কথা আমি জনাইছোঁ। আৰু অভিযোগসমূহ কিমান সঁচা কিমান মিছা সেইসমূহ তদন্তত নিশ্চয় পোহৰলৈ আহিব। এনে সময়তে NK TV-ৰ আগত জোনমনিৰ মাতৃৰ বিস্ফোৰণ, কি কি কৈছিল কন্যাৰ লগত, কি কি হৈছিল কন্যাৰ লগত, সেই কথাও তেওঁৰ মাতৃয়ে কালি কান্দি কান্দি কৈছে। SP অফিচত জোনমনিৰ লগত কি ঘটিছিল, কিয় মাতৃৰ আগত কান্দিছিল জোনমনি ৰাভাই?